নমস্কাৰ বন্ধু বান্ধৱীসকল আয়কৰ বিভাগত নতুনকৈ চাকৰি মুকলি হৈছে ইয়াত আপোনাৰ এম টি এছৰ পদ মুকলি হৈছে আৰু লগতে আপোনাৰ টেক্স এচিছটেণ্টৰ পদ মুকলি হৈছে টেক্স ইনস্পেক্টৰৰ পদ মুকলি হৈছে লগতে ইষ্টেনোগ্ৰাফাৰৰ পদ মুকলি হৈছে যিসকলে ক্লাছ টেন এইচ এছ আৰু গ্ৰেজুৱেশ্যন কৰিছে সিহঁতে এই প'ষ্টখিনিৰ বাবে আবেদন কৰিব পাৰিব আৰু চেলাৰীটো ধুনীয়া আঠাইছ হাজাৰ টকা ত্ৰিছ হাজাৰ টকা আৰু চল্লিছ হাজাৰ টকা পাৰ মান্থ আপোনাৰ চেলাৰী হ'ব এতিয়া চাব ৰিকুইটমেণ্টটো মুকলি হৈছে আপোনাৰ ইনকাম টেক্স ডিপাৰ্টমেণ্ট ৰিকুৱাইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টাৰ ফালৰ ফৰ পৰা প'ষ্টটোৰ নাম হৈছে আপোনাৰ ইনকাম টেক্স ইনপেক্টৰৰ প'ষ্ট আৰু ইয়াত আপোনাৰ এটা পদ মুকলি হৈছে আৰু চেলাৰীটো হ'ব ন হাজাৰ তিনিশ টকাৰ পৰা চৌত্ৰিছ হাজাৰ আঠশ টকা লগতে গ্ৰেড পে' থাকিব আপোনাৰ চাৰি হাজাৰ ছয়শ টকা ইডুকেশ্যনৰ কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে গ্ৰেজুৱেশ্যন কৰিলেই ইয়াৰ বাবে আবেদন কৰিব পাৰিব নেক্সট পদটোৰ নাম হৈছে আপোনাৰ টেক্স এচিষ্টেণ্টৰ পদ ইয়াত আপোনাৰ চাৰিটা পদ মুকলি হৈছে ইয়াৰ বাবে আপোনাৰ চেলাৰী হ'ব পাঁচ হাজাৰ দুশ টকাৰ পৰা বিছ হাজাৰ দুশ টকালৈকে আৰু আপোনাৰ গ্ৰেড পে' থাকিব দুই হাজাৰ চাৰিশ টকা আৰু যিসকলে গ্ৰেজুৱেচন কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব আৰু লগতে আপোনালোকে ডাটা এণ্ট্ৰি জানিব লাগিব আপোনালোকে আঠ হাজাৰটা ৱাৰ্ড টাইপ কৰিব পাৰিব লাগিব এঘণ্টাৰ ভিতৰত নেক্সট পদটোৰ নাম হৈছে ষ্টেনোগ্ৰাফাৰ গ্ৰেডটোৰ পদ মুকলি হৈছে তিনিটা প'ষ্ট মুকলি হৈছে ইয়াৰ বাবে আপোনাৰ চেলাৰী হ'ব পাঁচ হাজাৰ দুশ টকাৰ পৰা বিছ হাজাৰ দুশ টকা আৰু লগতে আপোনাৰ গ্ৰেড পে' থাকিব দুই হাজাৰ চাৰিশ টকা ইডুকেশ্যনৰ কোৱালিফিকেশ্যন বিচাৰিছে যিসকলে এইচ এছ পাছ কৰিছে ক্লাছ টুৱেলভ পাছ কৰিছে সিহঁতে এই প'ষ্টখিনিৰ বাবে আবেদন কৰিব পাৰিব এতিয়া চাব নেক্সট পদটোৰ নাম হৈছে মাল্টি টাস্কিং ষ্টাফৰ পদ ছয়টা পথ মুকলি হৈছে ইয়াৰ বাবে আপোনাৰ চেলাৰী হ'ব পাঁচ হাজাৰ দুশ টকাৰ পৰা বিছ হাজাৰ দুশ টকা লগতে গ্ৰেড পে' থাকিব এক হেজাৰ আঠশ টকা আৰু এডুকেচনেল কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে এইচ এছ এল চি ক্লাছ টেন পাছ কৰিলে ইয়াৰ বাবে আবেদন কৰিব পাৰিব এই প'ষ্টখিনিৰ বাবে প্ৰথমতে আপোনালোকে এজ লিমিটটো চাই ল'ব যিবিলাক আপোনাৰ ইনস্পেক্টৰ ইনকাম টেক্স ইনস্পেক্টৰৰ পদ মুকলি হৈছিল সেই প'ষ্টবিলাকৰ বাবে ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰ আপোনাৰ এজ লিমিট বিচাৰিছে আৰু যিবিলাক আপোনাৰ টেক্স এচিষ্টেণ্ট ষ্টেনোগ্ৰাফাৰ আৰু মাল্টি টাস্কিং ষ্টাফৰ বাবে ওঠৰ বছৰৰ পৰা সাতাইছ বছৰ এজ লিমিট বিচাৰিছে আৰু এতিয়া চাব ইয়াৰ বাবে আপোনালোকে আবেদন কৰিব হ'লে আপোনালোকে অফলাইন আবেদন কৰিব লাগিব পোন্ধৰ এপ্ৰিল দুহেজাৰ একৈছ চনৰ আগত আৰু ইয়াৰ এড্ৰেছটো হৈছে আপোনালোকে এপ্লিকেশ্যনখন ফিল আপ কৰি আপোনালোকে চেণ্ড কৰিব লাগিব ইয়াৰ এড্ৰেছটো হৈছে আপোনাৰ দি ডেপুটি কমিশ্যনাৰ অফ ইনকাম টেক্স হেড কোৱাৰ্টাৰ থাৰ্ড ফ্ল'ৰ ৰুম নাম্বাৰ থ্ৰী চেভেন এইট এ চেণ্ট্ৰেল ৰেভেনিউ বিল্ডিং আই পি ষ্টেট নিউ দিল্লী আৰু ইয়াৰ পিনটো হৈছে ওৱান ওৱান ট্ৰিপল জিৰ' টু বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো এইখিনি আছিল ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত আপোনালোকে সবিশেষ পাব ডিছক্ৰিপশ্যনৰ লিংকটোত ক্লিক কৰি আপোনালোকে ইয়াৰ ওপৰত সবিশেষ পৰিচয় এই বস্তুখিনিৰ বাবে আবেদন কৰিব পাৰিব আশা কৰোঁ আজিৰ ডেটটো আপোনাক শুভ হওক ধন্যবাদ